নমস্কাৰ আপুনি চাই আছে অপৰাধ নামা গুৱাহাটীৰ খবৰ গুৱাহাটী মহানগৰীত আজি পুৱাতে এটা দুৰ্ঘটনা যত মহানগৰীত গ্ৰীণ বাছৰ দৌৰাত্মত এগৰাকী লোকে প্ৰাণ হেৰুৱাবলগীয়া হল ঘটনাটো গুৱাহাটীৰ খানাপারা অঞ্চল খানাপারা গ্রীন বাছর খুন্দাত মৃত্যু ঘটিছে এজন লোকর মৃত লোকজনের নাম হিতেশ কলিতা আর প্রত্যক্ষদর্শী কোয়া মতে বা গ্রীন বাছর বাছ চালকর ভুলোর বাবে দুর্ঘটনা সংঘটিত হয়ে গেছে অভিযোগ উত্থাপন হয়েছে বা চালকজনের অসাবধানতার আর ভাগতে সংঘটিত হয়েছে দুর্ঘটনা ইতিমধ্যে আরক্ষী উপস্থিত হয়ে লোকজনের মৃতদেহ উদ্ধার করার জব্দ করেছে গ্রীন বাছ বাছৰ দুর্ঘটনা আর খানাপাৰাৰ এ দুর্ঘটনা চলি তারপরে যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে গোটেই অঞ্চলটো লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে দেশত বলবৎ হৈ গৈছে নিৰ্বাচনী আচৰণ বিধি আৰু নিৰ্বাচনী আচৰণ বিধি যাতে ভংগ নহয় তাৰ বাবে সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন লোকসভা নিৰ্বাচনৰ বাবে ৰাজপথত আৰক্ষীয়ে চলাইছে নাকা চেকিং মানকাছৰ আৰক্ষীয়ে মানকাছৰ কালোঘাট বজাৰত তালাচী চলাই জব্দ কৰিছে দুই লাখ চৌৰাল্লিছ হাজাৰ টকা মানকাচৰৰ পুবেৰ গাঁৱৰ ময়দুল ইছলাম নামৰ এজন যুৱকৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে টকাখিনি আনহাতে দক্ষিণ হালমৰা আৰক্ষীৰ তালাচীত জব্দ কৰা হৈছে সাত লাখ বিৰাশী হাজাৰ পাঁচশ টকা গোৱালপাৰাৰ লখীপুৰ থানা এলেকাৰ শিমলাবাৰী গাঁৱৰ চলেমান আলী নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে টকাখিনি আৰু ইফালে খাৰুৱা বান্ধা আৰক্ষীয়ে প্ৰায় পাঁচ লাখ টকা জব্দ কৰিছে সম্প্ৰতি তিনিখন থানাৰ আৰক্ষীয়ে টকাখিনি জব্দ কৰি আইনী ব্যৱস্থা গ্ৰহণ কৰিছে ইফালে মিজোৰামত বৃহৎ পৰিমাণৰ ড্ৰাগছ হৈছে জব্দ দুই কেজি হিৰইন জব্দ কৰা হৈছে নিষিদ্ধ হিৰইন দুই কেজি জব্দ কৰিছে এহাল দম্পতিৰ পৰা আৰু এক দম্পত্তিৰ পৰা জব্দ কৰাৰ পিছতে হেৰইনখিনিৰ লগতে যিহেতু ডেটনেটাৰ আৰু জিলেটিনো জিলেটিন ষ্টিক উদ্ধাৰ কৰা হৈছে হেৰইনখিনি দুজন লোকক গ্ৰেপ্তাৰ কৰি এতিয়া হেৰইন উদ্ধাৰ কৰি সোধা পোছা আৰম্ভ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা দুয়োগৰাকী বুলি জনা গৈছিল আৰু দুয়োৰে পৰা জব্দ হৈছে ডেটনেটাৰ আৰু জিলেটিন আৰু কিহৰ বাবে ডেটনেটাৰ জিলেটিন মজুত কৰি ৰাখিছিলে এই বিভিন্ন ধৰণৰ প্ৰশ্নৰ সন্মুখীন হৈছে এই দম্পত্তি আৰু লগতে এই দুই কেজি যি হেৰইন জব্দ কৰা হৈছে আৰক্ষী আৰু আছাম ৰাইফলছৰ সফল অভিযান তাত উদ্ধাৰ হোৱা হেৰইনখিনিৰ বজাৰ মূল্য কোৱা হৈছে একসত্তৰ লাখ ঊনাশী হাজাৰ টকা হেৰইনৰ সৈতে দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা দুয়োগৰাকী প্ৰতিপত্নী আৰু এই প্ৰতিপত্নী হলে ক'লৈকৈ এই হেৰুইনখিনি লৈ যাবলৈ যত্ন কৰিছিলে সেই বিষয়ে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু লক্ষণীয় বিষয় যে ডেটনেটাৰ আৰু জিলেটেনষ্টিকো উদ্ধাৰ কৰা হৈছে মিজোৰামৰ ঘটনা মিজোৰামত এই ড্ৰাগছ উদ্ধাৰৰ যি ঘটনা প্ৰায় এসত্তৰ লাখ বিৰাশী হাজাৰ টকাৰ ড্ৰাগছ আৰু পতিপত্নীক এতিয়া গ্ৰেপ্তাৰ কৰাৰ পিছতে আৰক্ষীয়ে সোধা পোছা আৰম্ভ কৰিছে কলৈ ক'ৰ পৰা আনিছিল কলৈ নিয়াৰ আছিল পৰিকল্পনা মিজোৰামত এই অভিযান মিজোৰাম আৰক্ষীৰ লগতে আছাম ৰাইফলছে চলাইছিলে কিছু নিৰ্দিষ্ট খবৰ আহি পৰিছিল আৰু সেই খবৰৰ ভিত্তিতে এই অভিযান চলাই হেৰইনৰ সৈতে হেৰইনৰ সৈতে গ্ৰেপ্তাৰ কৰিছে পোছা আছে বাকচৰ ভিতৰত উদ্ধাৰ কৰা হৈছে বন্ধ পাৰ্লাৰত মৃতদেহ এখন বন্ধ পাৰ্লাৰ আৰু ইউনেছেক্স পাৰ্লাৰখনৰ ভিতৰত স্বত্বাধিকাৰীৰ মৃতদেহ বাকচৰ ভিতৰত ডিঙিত আঘাত কাষত বটল পৰি আছে হাইলাকান্দি ঘটনা হাইলাকান্দি এখন পাৰ্লাৰত সংঘটিত হ'ল এই ঘটনাটো এইখন ৰিলেক্স ইউনেছেক্স পাৰ্লাৰত এই ঘটনাটোৰ পিছতে হাইলাকান্দি চহৰত দেখা গৈছে যথেষ্ট এক চাঞ্চল্যৰ সৃষ্টি হৈছে যিগৰাকী ব্যক্তি উত্তমশীল নিহত ব্যক্তিগৰাকী তেওঁ পাৰ্লাৰখনৰ মালিক স্বতাধিকাৰী তেওঁ শনিবাৰে উভতি তেওঁ শনিবাৰে শিলচৰৰ বাসিন্দা শিলচৰৰ পৰা হাইলাকান্দি লৈ আহিছিল আৰু শিলচৰৰ বাসিন্দাগৰাকীয়ে পৰিয়ালক কথাও পাতিছিলে শনিবাৰলৈকে কিন্তু শনিবাৰে নিশাটো তাতেই কটা অৰ্থাৎ হাইলাকান্দিতে থকাৰ যি পৰিকল্পনাৰ বিষয়ে আৰক্ষীক জনাইছে পৰিয়ালৰ লোকে হাইলাকান্দিৰ সূৰ্য মাৰ্কেটত থকা এই ৰিলেক্স ইউনেছেক্স পাৰ্লাৰখন বন্ধ হৈ পৰিছিল আৰু সন্দেহ কৰা হৈছে যে হয়তো শনিবাৰে নিশাই নতুবা দেওবাৰে পুৱাৰ ভাগতে হত্যাকাণ্ড সংঘটিত হৈছে দুৰ্গন্ধ বিয়পি পৰিছিলে হত্যাকাণ্ডৰ ফলত আৰু এই লোকগৰাকীৰ মৃতদেহ তাত উদ্ধাৰ কৰা হৈছে বাকচত ভৰাই ৰখা অৱস্থাত ইয়াত এজন কৰ্মচাৰীৰ প্ৰতি সন্দেহৰ আঙুলি টুৱাইছে পৰিয়ালৰ লোকে পৰিয়ালৰ লোকে যোগাযোগৰ চেষ্টা কৰিছিল কিন্তু দেওবাৰে দিনটোৰ পৰাই এই ব্যক্তিগৰাকীৰ সৈতে উত্তমশীলৰ সৈতে কোনো ধৰণৰ যোগাযোগ সম্ভৱ হোৱা নাছিল পৰিয়ালৰ লোকৰ আৰু তাৰপিছতে আৰক্ষীক খবৰ দিয়া হৈছিলে দুৱাৰ বন্ধ আছিলে আৰু যেতিয়া আজি পুৱাৰ ভাগত আৰক্ষীৰ উপস্থিতিত সেই দুৱাৰ খোলা হ'ল তাতেই পোহৰলৈ আহিলে যে মৃতদেহ বাকচৰ ভিতৰত উদ্ধাৰ কৰা হৈছে মৃতদেহ আছে বাকচৰ ভিতৰত আৰু সেই মৃতদেহটো উত্তম চিলৰে নিজৰ পাৰ্লাৰৰ ভিতৰত কোনে হত্যা কৰিলে চি চি টিভি থকা বুলি জনা গৈছে চি চি টিভিৰ দৃশ্যৰ প্ৰতি চাই তাত আচলতে হত্যাকাৰীক বা অপৰাধীক অভিযুক্তক ধৰিবলৈ সক্ষম আৰক্ষী হ'বনে পুৱা পাৰ্লাৰ খোলোতে কৰ্মচাৰীয়ে প্ৰথমে মৃতদেহটোৰ কথা গম পাইছিল বুলি জনা গৈছিলৰ লোকে হত্যাকাণ্ডৰে অভিযোগ তুলিছে সূৰ্য মাৰ্কেটত আৰু এই সূৰ্য মাৰ্কেটত ৰিলেক্স ইউনিছেক্স পাৰ্লাৰখনত হত্যাকাৰীয়ে কেতিয়া হত্যা কৰিছে এই লোকজনক হত্যাকাৰীৰ সন্ধানত নামি পৰিছে আৰক্ষী যিহেতু ইয়াত প্ৰসংগ আহি পৰিছে যে কোনো কৰ্মচাৰীয়ে হয়তো এ হত্যা কৰিছে এজন কৰ্মচাৰী এগৰাকীৰ নাম ইয়াত অভিযুক্ত হিচাপে পৰিয়ালৰ লোকে আঙুলি টুৱাইছে আৰক্ষীৰ কাষ চাপিছে পৰিয়াল আৰু এই হত্যাকাণ্ডৰ উচিত ন্যায় বিচাৰিছে আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে কিন্তু যিজন ব্যক্তিৰ কথা পৰিয়ালৰ লোকে সন্দেহ কৰিছে বা যিজন ব্যক্তিৰ প্ৰতি অভিযুক্তৰ প্ৰতি সন্দেহৰ আঙুলি উঠিছে সেই ব্যক্তিগৰাকীৰ কিন্তু কাষৰ এটা অট্টালিকা তেওঁৰ কিছু কাপোৰ কানি আদি উদ্ধাৰ কৰা হৈছে বুলি জানিবলৈ পৰা গৈছে এফালে শোকত ভাগি পৰিছে পৰিয়াল কোনে হত্যাকাৰী কৰিলে এই গোটেই ঘটনাটো ৰিলেক্স হেয়াৰ এণ্ড বিউটি ইউনিচেক্স চেলনৰ ভিতৰত স্বত্বাধিকাৰী উত্তম শ্বিলক কোনে হত্যা করিলে গুটেই বিখটুক লৈ যথেষ্ট সাঞ্চল্যক প্রতিক্রিয়াৰ হাইলাকাটি শহরত সৃষ্টি হৈছে ব্যক্তি করাকির ডিঙিত আঘাতৰ চিন স্পষ্ট হৈ আছিল ৰক্তক্ষৰণ হৈছিল আৰু তাৰ পিছতে ব্যক্তি মৃত্যু হটে আছে

মহারাষ্ট্র তেলেঙ্গানা সীমান্ত হওয়া এক সংঘর্ষ যত নিহত হয়েছে চারিজন পন্থী চারি নক্সাল মস্ট ওয়ান্টেড নক্সাল নিহত হৈছে আৰু মহাৰাষ্ট্ৰ আৰু তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষস্থলীত মাওবাদীৰ আক্ৰমণ হৈছিল উদ্ধাৰ কৰা হৈছে সেই সংঘৰ্ষস্থলীৰ পৰা এ কে ফৰ্টি ছেভেন ৰাইফল লগতে এটা কাৰ্বাইন দুটাকৈ হস্ত নিৰ্মিত পিষ্টল আৰু বহুসংখ্যক আপত্তিজনক নথি পত্ৰ ৰোপানপলীৰ পাঁচ কিলোমিটাৰ দক্ষিণ পূব দিশত সংঘটিত হৈছে এই সংঘৰ্ষ নক্সালবাদীৰ এটা বৃহৎ দলে তাত অৱস্থান গ্ৰহণ কৰি আছিল আৰু ইয়াৰে আটাইকেইগৰাকীয়ে নিহত মষ্ট ৱান্টেড তালিকাত অন্তৰ্ভুক্ত হৈ আছিল নক্সালবাদীৰ এটা বৃহৎ দলে অৱস্থান লোৱাৰ আৰক্ষীৰ আৰু সেইখিনি কথা গম পাই আৰক্ষী তথা চি আৰ পি এফ বাহিনীয়ে সেই অঞ্চলটোত চলাইছিলৰ সেই দলটোৱে কলামাৰ্কাপ পাহাৰখনৰ ওপৰত অৱস্থান কৰিছিলে ওপৰৰ পৰাই আৰম্ভ কৰিছিল অভিযান ওপৰৰ পৰাই আৰম্ভ কৰিছিল আৰক্ষী বা অভিযানকাৰী দলটোৰ বিৰুদ্ধে গুলীবৰ্ষণ আৰু সেই সময়তে নিৰাপত্তাৰক্ষীলৈ যেতিয়া গুলীচালনা কৰিছিলে নিৰাপত্তাৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়াত চাৰিজনকৈ নক্সাল সন্তাসবাদী থিতাতে নিহত হয় ইয়াৰে ৱান্টেড তালিকাত আছিল বুলি ওয়ান্টেড হৈ আছিল হয়ে জনা গৈছে আর এই ঘটনার পিছতে যথেষ্ট প্রতিক্রিয়া আন কিছু খবৰলৈ আগবাঢ়িম মহানগৰীৰ কটাবাৰীত ভয়ংকৰ জুই ভয়ংকৰ অগ্নিকাণ্ড পুৱা আঠ বজাতে অগ্নিকাণ্ডৰ ফলত যথেষ্ট সোৱাদ হোৱা ময় এক পৰিৱেশ আৰু এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য আমাৰ হাতত আহি পৰিছে দৃশ্য গুৱাহাটী মহানগৰীৰ গড়চুকৰ সমীপৰ কটাবাৰীত দুই নম্বৰ মছজিদ গলিত এই ভয়ংকৰ অগ্নিকাণ্ড তোলাৰ গুদামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত আৰু পাঁচখন অগ্নি নিৰ্বাপক বাহনৰ জুই নিৰ্বাপক জুইত তিনিটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ ঘটাত ভয়ংকৰ ৰূপ ল'লে মুহূৰ্ততে জুইয়ে এই সন্দৰ্ভত প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক উৎপল হালৈৰ তোলা কাৰখানা আছিলে তোলা কাৰখানাৰ পৰা সূত্ৰপাত হৈছিলে আৰু এই অগ্নিকাণ্ডত ইতিমধ্যে পঞ্চাছ লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মিত হোৱা বুলি ইয়াৰে প্ৰত্যক্ষদৰ্শী আৰু যি অগ্নিৰ্বাৱক বাহিনীৰ লোক আছে তেখেতসকলে উল্লেখ কৰিছে আৰু সতীৰ্থ দৃশ্য দেখুৱাব এয়া হৈছে কটাবাৰী দুই নিজি দুই নম্বৰ মজিদ পথত থকা তোলা ফেক্টৰী দৃশ্য আৰু সমান্তৰালৰ বাহিৰত আলি এণ্টাৰপ্ৰাইজ আছিলে আৰু পূৰ্বাঞ্চল হাৰ্ডৱেৰ আৰু এখন গ্ৰোছাৰী দোকান আছিলে আৰু এই সমগ্ৰ যদি তথ্য ৰাজ্যিক উল্লেখ কৰিবলৈ যাওঁ তেতিয়াহ'লে প্ৰায় পঞ্চাছ লক্ষাধিকতকৈও অধিক টকাৰ সম্পদ ইতিমধ্যে যি ভস্মীভূত হৈছে দোকান আছিলে নাই মোৰ খুৰাৰ দোকান আছিলে দোকান আছিলে হাৰ্ডৱেৰ দোকান আছিলে মোৰ দাদাৰ গেলামালৰ দোকান আছিলে চব জ্বলি গৈছে গেলামাল আৰু হাৰ্ডৱেৰ দোকান জ্বলি গৈছে আৰু ভিতৰৰ ভাগলৈকে যাম সতীৰ্থই আহিব আমি দেখুৱাই যাম আৰু এই মুহূৰ্তত দেখুৱাইছে মহানগৰীৰ কটাবাৰীৰ পৰিৱেশ আৰু ইয়াতে যেনিয়ে চোৱা যায় তেনিয়ে এই পিছফালে যিটো গোদাম দেখিছে এই মুহূৰ্তত সতীৰ্থই জুম কৰি দেখুৱাব এই গোদামটো যে দেখুৱাইছে ইয়াতে তোলাৰ গোদাম আছিলে আৰু তোলাৰ গোদামৰ পৰা জুইৰ সূত্ৰপাত দিছিলে আৰু সেই সূত্ৰপাতে এই অঞ্চল জুৰি আৱাসিক এৰিয়া তেখেতসকলে আৱৰি লৈছিলে আৱৰি লোৱাৰ পিছত তেখে জুইয়ে এক প্ৰকাৰ এই অঞ্চল জুৰি সকলোকে আতংকৰ সৃষ্টি কৰিছিলে সকলো জ্বলি ভস্মীপূত পৰিলক্ষিত হৈছে সতীৰ্থই জুম কৰি দেখুৱাব ইয়াতে ট্ৰেন্সফৰ্মাৰ দেখিছোঁ আমি বা জুম কৰি সতীৰ্থই যিমান দূৰ সম্ভৱ হয় জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ সতীৰ্থক যে জুম কৰি দেখুৱাওক যে তাত কি ধৰণৰ সকলো সামগ্ৰী ইতিমধ্যে জুই লেনি আন শিখাত সকলোভূত হৈছে আৰু এয়া দেখিবলৈ পাইছে যিফালে চোৱা যায় সিফালে এক আতংক বিৰাজমান কৰিছে আৰু জুইৰ শিখাত ইয়াতে অগ্নিপাৱক বাহিনীৰ লোকসকলে অপ্ৰাণ প্ৰচেষ্টা কৰিছে দেখুৱাইছে সতীৰ্থই যিসকল জুই নিৰ্বাপনৰ বাবে আহিছে আৰু সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ লোকসকলে ইয়াতে মোতায়ন হৈ আছে তেখেতসকলে ৰাতিপুৱাৰে ভাগৰে পৰা যত্নাস্তিৰ চেষ্টা কৰিছে আৰু আপোনাৰ অঁ মোৰ দোকান আছে তাৰ দোকান আছিলে অঁ মই দাদা মইতো ঘৰত আছিলোঁ মই গাম পোৱা নাই কিনে কৈছিলে মোৰ মোৰ এটা ষ্টাফ ইয়াতে ফোন কৰিছিলে দাদা এটা জুই লাগিছে মই ওলাই কিনে আহিছিলোঁ আপুনি চোফা কাপোৰ থাকে না ইজিলি হৈছে আৰু পাঁচটা চিলিণ্ডাৰ ব্লাষ্ট হৈছে অঁ প্লাছ চিলিণ্ডাৰ লাগিছে অঁ পাঁচটা চিলিণ্ডাৰ ব্লাষ্ট হৈছে পাঁচটা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ কথা উল্লেখ কৰিছিলে আৰু সমান্তৰালভাৱে আৰু আগুৱাই যাম ইয়াতে যিসমূহ অঞ্চলৰ দোকান পোহৰ আছে তেখেতসকলে এতিয়া ভয় খোৱা পৰিলক্ষিত হৈছে কিয়নো যাতে সেই জুই অন্য স্থানলৈকে সম্প্ৰসাৰণ নহয় সতীঠোৱা দৃশ্য দেখুৱাব এই মুহূৰ্তত এখন হাৰ্ডৱেৰৰ দৃশ্য সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এয়া ভিতৰ ভাগৰ দৃশ্য ইয়াতে তেখেতসকলৰ যি সপোন ৰচিছিলে সেই সপোন এতিয়া ভাঙি ধান বান পৰিলক্ষিত হৈছে আৰু কাষত এখন গ্ৰ'চাৰী দোকান আছে সতি থোৱা গ্ৰ'চাৰী দোকানখনো দেখুৱাব যে গ্ৰোছাৰী দোকানখনো সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে যিফালে চোৱা যায় চাউল দালি আলু পিঁয়াজ হালধিকে ধৰি সকলো সামগ্ৰী পৰি লোৱা পৰিলক্ষিত হৈছে মোটামুটি দহটাৰ পৰা কিৰ পৰা লাগিছে এইটো গম পোৱা নাই কিন্তু কি কি জ্বলি গৈছে বহুত চাউল দালি আৰু কি আছিল আৰু আটা চাটা আছিল অ চব জ্বলি আছিল এনেদৰে প্ৰত্যক্ষদৰ্শীয়ে উল্লেখ কৰিছে আৰু ভিতৰভাগৰ দৃশ্য সতীৰ্থ হয় দেখুৱাব ইয়াতে যিসমূহ দম আছে সকলোৱে ইয়াতে ভস্মীভূত হোৱা পৰিলক্ষিত হৈছে আৰু এক প্ৰকাৰ জুইৰ যি লাইনীহেন শিকা আছিলে সেই শিকা আৱৰি ধৰিছিলে আৰু অঞ্চল জুৰি এতিয়া সকলোৱে উল্লেখ কৰিছে যে বিশেষকৈ এই স্থানত যিহেতু আৱাসিক এৰিয়া এই আৱাসিক এৰিয়া কোনে কেনেদৰে ইয়াতে চোলাৰ গোদাম স্থাপন কৰিব পাৰিলে আৰু একাংশ লোক আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ দোকান আছে মোৰ বৰ দোকান নহয় জ্বলি গৈছে চব কিছু জ্বলি গৈছে লাগিছিলে এই পিছৰ কাৰখানাৰ পৰা লাগিছে বুলি জানিছো আৰু তুলাৰ কাৰখানা তুলাৰ কাৰখানাৰ পৰা এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি উল্লেখ কৰিছে আৰু আমি দেখুৱালো মহানগৰীৰ কটাবাৰীৰ পৰাই পৰিৱেশ আত্মসহায়ক গোটৰ সাতষষ্ঠি হাজাৰ টকালৈ পলায়ন কৰিছে এগৰাকী মহিলা কলিয়াবৰত সংঘটিত হৈছে এই ঘটনাটো পপী বৰা নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে অভিযোগ পলায়নৰ পিছতে চৰ্চালৈ আহিছে লাভ জিহাদৰ প্ৰসংগ ৰূপহিহাটৰ শফিকুল ইছলাম নামৰ লোকজনলৈ পলাই যোৱাৰ দাবী উখাপন কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে যে টকালৈ পলায়ন কৰিলে জানিব পৰা মতে কলিয়াবৰৰ লেংটেং ৰেকা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপী বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপী বৰাই বেংকত জমা দিবলৈ বুলি যোৱাৰ পিছতে সন্ধানহীন হৈ আছে এতিয়ালৈকে কোনো খা খবৰ নাই পলায়ন কৰাৰ পিছতে পপী বৰাই ধৰ্ম সলনি কৰাৰ অভিযোগো উখাপন কৰিছে একাংশ লোকে ইফালে বেংকৰ ঋণ কিস্তি পৰিশোধ কৰিব নোৱাৰি এতিয়া বিপাঙত পৰিছে বিপদত পৰিছে মহিলা আত্মসহায়ক গোটৰ আন আন সদস্যসকল দুটি সন্তানৰ মাতৃ পপী বৰাই যোৱা সময়ছোৱাত নগদ সাতষষ্ঠি হাজাৰ টকা লৈ গৈছে সাত মাৰ্চত মিছাৰ চেণ্ট্ৰেল বেংকত ধন জমা দিবলৈ যোৱাৰ পিছৰে পৰাই নিৰ্দিষ্ট হৈ আছে পপী বৰা কলৈ গল কোনো খা খবৰ নাই যিসকল আত্মসহায়ক গোটৰ সদস্য আছিল তেওঁলোক এতিয়া বিপাঙত পৰিছে জমা দিবলৈ বুলি ওলাই গৈছিল ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা পপী বৰা উপায়ন্তৰ হৈ আত্মসহায়ক গোটৰ সদস্যসকলে আৰক্ষীৰ কাষ চাপিছে এতিয়া আৰু এই সম্পৰ্কত পপী বৰাৰ স্বামীয়েও এজাহাৰ দাখিল কৰিছে থানাত আনহাতে নিজৰ ধৰ্ম সলনি কৰি পপী বৰাই চুলতানা বেগম নাম লোৱাৰো অভিযোগ উখাপন হৈছে মাৰ্চ মাহৰ সাত তাৰিখে ঘটিছে আমাৰ লোনৰ দ্বিতীয় কিস্তিটো জমা দিবলৈ আহিছিলে কিন্তু পিছত গম পালোঁ যে মানুহজনী বেংকতো অহা নাই মিটিঙতো যোৱা নাই চি এল এফৰ মানে মানুহজনী টকাখিনি লৈ বেলেগ এজন মানুহৰ লগত পলাই গুচি গ'ল সাতষষ্ঠি হাজাৰ টকা ৰূপজ্যোতি আত্মসহায়ক গোট এতিয়া এটাই বিচাৰোঁ যে আমাৰ যিখিনি টকা লৈ গৈছে সেয়া আমাক ঘূৰাই দিয়হি চালনা আৰক্ষীৰ ছাৰে কৈছে যে টকা পইচাৰ ক্ষেত্ৰত বোলে কেছ ৰেজিষ্টাৰ নহয় হ'লেও ছাৰক আমি ৰিকুৱেষ্ট কৰিছোঁ যে মানুহজনীক আমাক বিচাৰি আনি দিয়ক তাই যে এনেকুৱা কৰিব টকাখিনি লৈ যে পলাই যাব কোনোতো বিশ্বাস কৰা নাছিলে বা আমিও নেজানিছিলোঁ আগদিনা টকাখিনি তাই হাতত দিলে দিয়াৰ পিছতে তাই কি কৰিলে পিছদিনা তাই কিস্তি জমা দিব আহিম বুলি কৈ মিছালৈ আহিম বুলি কৈ বেংকত আহিম বুলি কৈ তাই ওলাই আহিলে তাই মিটিঙলৈও যোৱা নাই ঘৰতো নগ'লে তাই বেলেগ এটালৈ পলাই গুচি গ'ল চিকিৎসকৰ ওচৰলৈ গৈ সন্ধানহীন হৈ আছে তেতিয়াৰে পৰা ৰঙিয়াৰ বৰকুৰিহাৰ শিশু মাতৃ যোৱা একচলিশম আৰু কণমানি পুত্ৰ মৰমী বেগমৰ জানিব পৰা মতে যোৱা আঠ ফেব্ৰুৱাৰীৰ দিনা মহিলাগৰাকীয়ে নিজৰ সন্তানৰ সৈতে দিনৰ ভাগত ডাক্তৰৰ ওচৰলৈ যাম বুলি ঘৰৰ পৰা যি ওলাই গৈছিল আৰু তাৰ পৰাই নাই কোনো খা খবৰ কিন্তু তাৰ পিছৰে পৰা যিহেতু তেওঁ ঘৰলৈ উভতি যোৱা নাই বৰ্তমান পৰিয়ালৰ হাহাকাৰ বৰ্তমানলৈকে পৰিয়ালৰ লোকে মহিলাগৰাকীৰ সন্ধানো লাভ কৰা নাই পৰিয়ালৰ লোকে ইতিমধ্যে মহিলাগৰাকীৰ সৈতে ফোনত যোগাযোগৰ চেষ্টা কৰি আছে যদিও সম্ভৱপৰ হৈ উঠা নাই পৰিয়ালৰ লোকে ইতিমধ্যে ৰঙীয়া আৰক্ষীৰ কাষো চাপিছে দুষ্ট চক্ৰ ফুচুলাই লৈ মহিলাগৰাকীক বিক্ৰী কৰি দিব পাৰে সন্দেহ কৰিছে পৰিয়ালৰ লোকে শিৱসাগৰৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰক লৈ চাঞ্চল্য অব্যাহত আছে এটা জাৰত হয়তো বিস্ফোৰক সামগ্ৰী আছিল এই জাৰত বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ কৰা হৈছে ডিমৰ নিতাই পুখুৰীৰ পাৰল গুৰিত উদ্ধাৰ কৰা হৈছে জাৰটো মাটি খান্দি থাকোঁতে উদাল সেই জাৰটো আৰু ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত এতিয়া অব্যাহত আছে কি আছে জাৰটোত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে পিছত আৰক্ষীয়ে ব্ৰহ্মপুত্ৰত পেলাই দিলে সেই জাৰটো মাটি খান্দোতে সেই জাৰটো উদ্ধাৰ কৰা হৈছিলে অৱশ্যে আৰক্ষীয়ে ব্ৰহ্মপুত্ৰত সেই জাৰটো পেলাই দিছে

কেৱল কিছুমান ৱাৰ তেনেকুৱা ধৰণৰ ওলাই আছিলে যাৰ বাবে সন্দেহ কৰে যে সেইটো বোমা হব পাৰে তাৰপিছতে সেইটো তাত বিস্ফোৰক সামগ্ৰী তথা বোম বা আন বিস্ফোৰক পদাৰ্থ আছে বুলি সন্দেহ কৰিছিলে আৰু যাৰ বাবে তেওঁলোকে ততাতৈয়াকৈ সেইটো এটা মোনাত বালি আৰু বালি বালি ভৰাই তাৰ মাজত এই জাৰটো ভৰাই ব্ৰহ্মপুত্ৰত মাজত পেলাই দিয়ে যে কিন্তু এইখিনিতে প্ৰশ্ন উত্থাপন হৈছে কিছু সচেতন নাগৰিকে প্ৰশ্ন উত্থাপন কৰিছে যে এইটো আচলতে ভালদৰে তদন্ত কৰিব লাগিছিলে এৰ বোমা বিশেষজ্ঞ আনিব লাগিছিলে তালৈ আনি পানী পৰীক্ষা কৰি পৰীক্ষা কৰিব লাগিছিলে কিন্তু তাকে আৰক্ষীয়ে তেনে নকৰিলে ততাতয়াকৈ নি ব্ৰহ্মপুত্ৰত এৰ তেওঁলোকে এৰ আৰক্ষীয়ে গৈ পেলাই দিয়ে কিন্তু তাৰ যিসকল স্থানীয় লোক আছে আৰক্ষীয়েও আচলতে অনিচ্চিত আৰক্ষীয়েও কৈছে যে সেইটো আহ বোমেই হয় আহ বোমাই বোমে আছিলে বুলি তেওঁলোকে সদৰি কৰিছে গতিকে এই ক্ষেত্ৰত আচলতে নিশ্চিত এই কাৰণেই হব পৰা নহল কাৰণ সেইটো এৰ খুলি চোৱা নহল আৰু যি ধৰণে পৰীক্ষা কৰিব লাগিছিলে কোনো পৰীক্ষা নিৰীক্ষা নহলেই বা বিশেষজ্ঞ দল তাত উপস্থিত নহ'লেই বিশেষকৈ কোনোৱে তাত বিশ্ব সামগ্ৰী থাকিব পৰা বুলি তাৰ ওলাই আছিলে সন্দেহ কৰিছিলে কিন্তু কি আছিল ইতিমধ্যে সেইখিনি কথা পোহৰলৈ অহাৰ পূৰ্বে আৰক্ষীয়ে যিহেতু এই গোটেই জাৰটো দলিয়াই দিছে ব্ৰহ্মপুত্ৰত ব্ৰহ্মপুত্ৰত এতিয়া পৰিপ্ৰেক্ষিতত সেই জাৰটো উদ্ধাৰৰো তেনেকুৱা কোনো সম্ভাৱনা নাই যাৰ ফলত স্পষ্টই নহ'ল কিন্তু আৰক্ষীয়ে কিয় এই ধৰণে আচলতে এই সিদ্ধান্ত ললে জাৰটো দলিয়াই দিয়াৰ সিদ্ধান্ত ললে হঠাৎ কোনো বিশেষকৈ তদন্ত নকৰি সেয়াও এটা প্ৰশ্নৰ বিষয় হৈ পৰিছে স্থানীয় বহুজনৰ মাজত Uh, Prodi, bila losa perempuan hari ni apa? মাজবাদ আৰক্ষীৰ অভিযানত ইফালে বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ কৰা হৈছে মাজবাট আৰক্ষীয়ে দিনে নিশাই মাজবাট অঞ্চলৰ বিভিন্ন গাঁও চাহ বাগিচা মাজবাট টাউনৰ আশে পাশে বিলাতী সুৰা বিচাৰি চলাইছিল অভিযান আৰু এই অভিযানত মাজবাট আৰক্ষীয়ে বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীৰ এনে অভিযানক সচেতন লোকে প্ৰশংসা কৰিছে জব্দকৃত সুৰাখিনিৰ মূল্য আনুমানিক প্ৰায় পঞ্চাছ হাজাৰ টকাৰ আশে পাশে হ'ব ইফালে গুৱাহাটী মহানগৰীৰ সমীপৰ ক্ষেত্ৰত আকৌ গৰু ভৰ্তি বাহন জব্দ কৰা হৈছে পুনৰবাৰ সমীপৰ মহানগৰীৰ সমীপৰ ক্ষেত্ৰীয় অঞ্চলত গৰু ভৰ্তি বাহন জব্দ কৰিলে বাহনখনৰ পৰা দহটাকৈ গৰু উদ্ধাৰ কৰা হৈছে আৰু এই দহটা গৰু এনেকৈ মহেন্দ্ৰ পিক আপ ভাহনখনত লৈ আনিবলৈ অবৈধভাৱে চেষ্টা কৰিছিলে কঢ়িয়াই অনা হৈছিলে আৰু তেনেতেই ধৰা হ'ল তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল তেজপুৰৰ পৰা লৈ আহিছিল বাংলাদেশলৈ নিয়াৰ আছিল পৰিকল্পনা আটক কৰিছে বাহনখনৰ চালক ছাইদুৰ ইছলামক আৰু ইফালে নগাঁৱত সংঘটিত হৈছে ভয়ংকৰ ঘটনা এটা য'ত সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিলে ককায়েকে ককায়েক দীপক দাসৰ খুন্দাত গুৰুতৰভাৱে গাড়ীৰে যিহেতু খুন্দিয়াইছে গুৰুতৰভাৱে আহত হৈ পৰিছে কনিষ্ঠ ভাতৃ চিশিৰ দাস বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু মটৰ চাইকেলেৰে ঘৰলৈ উভতাৰ সময়তে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিছিল জ্যেষ্ঠ ভাতৃ দীপক দাসে নগাঁও চহৰৰ বেংগলীপট্টিত ঘটা এই ঘটনাটোৱে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে গাড়ীখনৰো সন্মুখভাগ আমি দেখুৱাইছো অৱশ্যে দীপক দাস অভিযুক্তই কৈছে

হয় তাৰপিছত থানালৈ আহি গ'লোঁ মই মানুহে উঠালে ই কৰিলে উঠিলেহি কিমান ঘটনাটো এই দহটামান হ'ব এখন গাড়ীয়ে আপোনাৰ নিজৰ মানে হেৰিটো কি কয় আপোনাৰ ভায়েক আৰু ককেকৰ ক্লেছৰ মাজত তো তেওঁলোকে মানে কিবা এটা এক্সিডেণ্ট কৰিলে

চেষ্টা কৰাৰ যিটো ঘটনা এই মুহূৰ্তত অধিক জানিম আমি এক প্ৰতিবেদন আগবঢ়াম আমাৰ নগাঁৱৰ সাংবাদিক নিলোৎপল বৰাৰ সম্পত্তিৰ কাৰণেই নিজ ভাতৃক হত্যা কৰাৰ চেষ্টা কৰিলে ককায়েকে আৰু নগাঁৱত সংঘটিত এই ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে মোৰ লগত আছে এগৰাকী চিচিৰ দাস তেওঁ নগাঁৱৰ এগৰাকী ব্যৱসায়ী যথেষ্ট এগৰাকী অমায়িক ব্যক্তি সকলোৱে ভালদৰে জানে যথেষ্ট জনপ্ৰিয় নগাঁও ব্যৱসায়ী মহলৰ মাজত আৰু চিচিৰ দাসৰ ককায়েক যি আছে চিচি দাসৰ ককায়েকে যোৱাকালি তেওঁক হত্যা কৰাৰ চেষ্টা কৰিছিলে আৰু গাড়ীৰে খুন্দিয়াই তেওঁক তেওঁক খুন্দিয়াই হত্যা কৰিছিল দীপক দাস শিশি দাসৰ ককায়েক তেওঁ বহুবাৰ ইয়াৰ পূৰ্বেও হত্যা কৰাৰ চেষ্টা কৰিছিল নগাঁৱৰ বৰ্তমান এখন ব্যক্তিগত নাৰ্ছিঙত তেওঁ চিকিৎসাধীন অৱস্থাত আছে পিছফালৰ পৰা খুন্দিয়াইছিলে খালী খুন্দিওৱাৰ ফলত তেওঁ গুৰুতৰভাৱে আহত হয় তাৰপিছতে ভোগেশ্বৰ ভকনীয়ে অসমিক চিকিৎসালয় লৈ যোৱা হৈছিল তেওঁ আঘাত গুৰুতৰ হোৱাৰ বাবে নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ক লৈ অনা হৈছে মই মোৰ লগত শিশি দাস আছে যথেষ্ট অসুস্থ তথাপি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনাৰ নিজৰ দাদা যিগৰাকী আছে দীপক দাস হয় কিয় কিয় আপোনাক হত্যাৰ চেষ্টা কৰিছে বাৰু সি আগতো আগতেও মানে সি বহুতবাৰ মানে মোক মানে মাৰা চেষ্টা কৰিছিলে সেইটো লৈ পেলাই আগতেও মোৰ এবাৰ মই ইটা চাৰিআলি থানাত গৈ পেলাই এখন এজাহাৰ এখন লৈছিলোঁ আজিলৈকে একো তেনেকৈ সেই একো হেৰি পোৱা নাই পাছত কালি মই দোকান বন্ধ কৰি পেলাই যেতিয়া ঘৰলৈ হাঁহি থাকোঁতে সি মানে মোৰ কাৰণে খাপ পাতি ৰখি ৰৈ আছিলে দেখি মানে গাড়ীখন দি পেলাই মোৰ পিছফালৰ পৰা খুন্দিয়াব বুলি সি মাৰ মোক মাৰ্ডাৰ কৰিব বুলি ইমান জোৰত মাৰিছে মোক মানে মই গ'লে বেলেগ মানে মানে বেলেগ এজনৰ ঘৰৰ মানে গেট ভাঙি পেলাই মোৰ ঘৰত বাইক সোমাই গৈছে মোৰ মানে ইমান জোৰত মাৰিছে মই ভাগ্য মানে মোৰ মানে হেলমেটটো থকাৰ কাৰণে মই আজি বাচি গ'লোঁ হেলমেটটোৱে মোক বচাই দিলে আজি আগতে আগতেও বহুতবাৰ চেষ্টা কৰিছে মই কেতিয়াবা মোৰ পৰিয়াল লৈ পেলাই গৈ থাকিলে পৰিয়াল লৈ পেলাই গৈ থাকিলেও তেওঁ মানে পিছফালৰ পৰা বহুত ধৰণৰ বেয়া বেয়া মাত মাতে সদায় সেইখিনিতে মানে সম্পত্তিৰ কাৰণে সম্পত্তিৰ কাৰণে সি তাৰ সম্পত্তি লাগে দেউতাকৰ সম্পত্তিটো সি ভাবিছে যে দেউতাকৰ সম্পত্তিটো মানে তাক মোক দি দিব আধা সেইকাৰণে গোটেইটো তাৰ লাগে সেইবিলাক লৈ পেলাই তাৰ মানে তাৰ কেটাৰিং আছে বুলি জানো মই আৰক্ষীক এতিয়ালৈকে মই জনাব পৰা নাই যিটো চিটুৱেশ্যনত মোক কালি লৈ আহিলে মই প্ৰথমতে ফুকনী চিকিৎসালয়লৈ গৈছিলোঁ তাৰপিছত তাৰপৰা উন্নত চিকিৎসাৰ কাৰণে মোক ইয়ালৈ লৈ আহিলে মানে এতিয়া আপুনি কি বিচাৰিছে মই মই এতিয়া মই এতিয়া মই এতিয়া আৰক্ষীত যেনেকৈ ব্যৱস্থা বিধিগত ব্যৱস্থা ল'ব আৰক্ষীৰ ওপৰত নিৰ্ভৰ কৰিম নিজে নিশ্চয় মই এটা কথা কৈছোঁ যে বৰ্তমান যিহেতু অসুস্থ তেওঁৰ পত্নীও ইয়াতে আছে গতিকে তেওঁলোকে আৰক্ষীক এজাহাৰ দিব পৰা নাই কিন্তু তেওঁলোকে বিয়লি ভাগলৈ এজাৰ দাখিল কৰিব তেওঁলোকে বিচাৰিছে যে দীপক দাসে বাৰে বাৰে যিহেতু এনেধৰণৰ কাম কৰে এনেধৰণে তেওঁক হত্যাৰ চেষ্টা কৰে গতিকে দীপক দাসক গ্ৰেপ্তাৰ কৰিব লাগে তেওঁৰ পৰিয়ালটোক সুৰক্ষা দিব লাগে তেওঁৰ এতিয়া পাঁচ বছৰীয়া সন্তান আছে

পৰীক্ষাৰ্থীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এ পি এছ চিৰ পৰীক্ষা কেন্দ্ৰত মোবাইল লৈ প্ৰৱেশ কৰাত অপৰাধত সেই অপৰাধতে ভাস্কৰজ্যোতি হাজৰিকা নামৰ পৰীক্ষাৰ্থীজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ তদন্ত এতিয়া অব্যাহত আছে গোলাঘাটৰ দেৱৰাজ ৰয় মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত এই ঘটনা ধৃত ভাস্কৰজ্যোতি বৰ্মন ৰাজ্য চৰকাৰৰ তৃতীয়বৰ্গৰ কৰ্মচাৰী কিন্তু মোবাইল ফোন লৈ পৰীক্ষা দিবলৈ সোমাইছিল এ পি এছ চি পৰীক্ষা দিবলৈ গৈ গ্ৰেপ্তাৰ হৈছে চৰকাৰী কৰ্মচাৰী গোলাঘাটত এ পি এছ চি পৰীক্ষা দিবলৈ গৈ এ পি এছ চিৰ পৰীক্ষাৰ্থীক গ্ৰেপ্তাৰ আৰক্ষীয়ে কৰিছে মহানগরীত যুবতীক অপহরণ করে ধর্ষণের অপচেষ্টা ঘটনার প্রতিবাদ করা যুবতীগ মারপিট করলে লম্পটে এটা লম্পটে ভাড়াঘর সংঘটিত করেছে এই ঘটনা আর যুবতীগিড আক্ৰমণৰো ভাবুকি দিছে লম্পটুয়ে পলায় আহি দিশপুর থানায় এজাহার দাখিল করেছে ভুক্তভোগী যুবতীগী হেলথ সিটি হাসপাতালের কর্মচারী আনহাতে অভিযুক্ত লম্পট যুবকজন হৃদয় ডেকা বলে যাক জনা গেছে এখন ব্যক্তিগত হাসপাতালের কৰ্মচাৰী কর্মচারী লেবরেটরি টেকনিশিয়ান হিসাবে কর্মরত ইতিমধ্যে আরক্ষী ঘটনা সন্দর্ভত গোচৰ রুজু করে তদন্ত

দুৰ্নীতিগ্ৰস্ত এ এফ এছ বিষয়া হৰেন্দ্ৰনাথ বৈশ্য বনিয়াৰ মহানগৰীৰ নুনমাটিৰ ফ্লেটত দুৰ্নীতি নিবাৰক শাখাই চলাইছে অভিযান আৰু ফ্লেটটোৰ পৰা দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই জব্দ কৰিছে প্ৰায় তিনি লাখ টকা নলবাৰীৰ ঘৰতো অভিযান চলাবলৈ সাজু দুৰ্নীতি নিবাৰকে হেঙেৰাবাৰীত থকা কামৰূপ মহানগৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত উৎকোচ লৈ হাতে লুটে গ্ৰেপ্তাৰ হৈছিল গাননিক বিষয়াজন ধৃত হৰেন্দ্ৰনাথ বৈশ্য বনিয়াক জেৰা অব্যাহত ৰাখিছে এতিয়া তদন্তকাৰী আৰক্ষীয়ে ডাক টিকট ক্ৰয়ৰ বাবে চালান অনুমোদনৰ নামত বিচাৰিছিল ঘোষ উৎকোচ লৈ পুনৰ হাত দাঙিছে চৰকাৰী বিষয়াই দহ হাজাৰ টকা ঘোঁচ লৈ শিশু উন্নয়ন প্ৰকল্প বিষয়া চমুকৈ চি ডি পি অ' ব্ৰজেন্দ্ৰ নাথ দাস ধৰা পৰিছে চি এম ভিজিলেন্সৰ জালত বিষ্টিৰ বৰবাজাৰ সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়াজন ঠিকাদাৰৰ পৰা উৎকোচ লৈছিল বিষয়াগৰাকীয়ে অংগনবাড়ী কেন্দ্ৰ গৃহ নিৰ্মাণৰ ধন মুকলিৰ বাবে লৈছিল ধন ত্ৰিশ হাজাৰ টকা দাবী কৰি দহ হাজাৰ টকা লওঁতেই হাতেলোতে গ্ৰেপ্তাৰ কৰিলে বিষয়াজনক ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে